শিৱসাগৰ সাঁচৰ আৰু বেদবাৰী মৌজাৰ মাজেদি বৈ যোৱা দৰিকা নৈ গৰাখহনীয়া বিলুপ্তিপথত চাউল কৰা গাঁৱৰ পথ কানহানাই বিভাগীয় কৰ্তৃপক্ষৰ বাটপথৰ উন্নয়নৰ মুখ নেদেখা এখন গাঁৱৰ কাহিনী। এইখন শিৱসাগৰ জিলাৰ সাঁচৰা চাউলকোৰা গাঁৱৰ দৃশ্য। বাটপথৰ লগতে দৰিকা নৈ গৰাখহনীয়াই বৰ্তমান বিভ্ৰমত পেলাইছে গাঁওখনৰ ৰাইজক। বিগত বহু বছৰ ধৰি এই খহনীয়াৰ ফলত অহা যোৱা কৰা একমাত্ৰ পথৰ অৱস্থা আজি তথৈবচ। যেন এদিন দৰিকা নৈত বিলীন হৈ পৰিব এই পথ। বিভাগীয় কৰ্তৃপক্ষলৈ স্থানীয় ৰাইজৰ অনুৰোধ এই খহনীয়া ৰোধ কৰি ৰাইজৰ যাতায়াতৰ বাবে পথটো সুচল কৰি দিবলৈ। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি।